ভাল লাগিছে নে মনটো? কৰপৰা আহিছে আপোনাক? শোণিতপুৰৰ। কালি মই তেজপুৰৰ পাইছিলো এজন ধুলীয়া অজিত দাস। অজিত দাসৰ কালি ইণ্টাৰভিউ ওলাইছে, আমি দিছো মেক মেজিক চেনেলত। মেক মেজিক হয় অজিত, বহুত শুভেচ্ছা থাকিল দেই। আজি গিনিজ ৰেকৰ্ড হৈয়ে গ'ল নহয় আৰু দেই। আপুনি খালি কওক, আপোনালোকে কওক, উই লাভ আসাম, উই লাভ গিনিজ ৰেকৰ্ড কওক।
Let's go.
বেলেগ নেকি পুৰকচোন ওলাই যোৱাটো কোনফালে পুৰক কোনফালে ওলাই যাওঁ নেকি কেনেকুৱা আজি হৈ গ'ল না কংগ্ৰেচুলেশ্যন কংগ্ৰেচুলেশ্যন হেল্ল' Thank you.
এইবোৰ হেৰি কৰি দিলে আকৌ দেৰি কৰি দিলে ¡Gracias!
Falei não, viu? Eu falei, falei. Yeah, yeah.